আজি শিল্পী দিবস। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে টিয়কতো শিল্পী দিবস উদযাপন কৰা হয়। যোৰহাট জিলাৰ অনিৰ্বাণ সাংস্কৃতিক গোষ্ঠী টিয়কৰ উদ্যোগত এনেদৰে অনুষ্ঠিত কৰা হয় শিল্পী দিবসৰ কাৰ্যসূচী। অনিৰ্বাণ সাংস্কৃতিক গোষ্ঠী, চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়, টিয়ক শাখা সাহিত্য সভা আৰু টিয়ক কবি সন্মিলনৰ সহযোগত টিয়কৰ গোৱালগাঁওস্থিত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰেক্ষাগৃহত এনেদৰে অনুষ্ঠিত কৰা হয় শিল্পী দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী। শিল্পী দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি অসমীয়া বিভাগৰ অধ্যাপিকা ডক্টৰ কৰবী গগৈয়ে জ্যোতিৰ জিলমিল জোনাক নামৰ এখন আলোচনীও উন্মোচন কৰে। উল্লেখ্য যে অনিৰ্বাণ সাংস্কৃতিক গোষ্ঠীয়ে 1987 চনৰ পৰাই অৰ্থাৎ সাংস্কৃতিক গোষ্ঠীটোৰ জন্মলগ্নৰ পৰাই প্ৰতি বছৰে উদযাপন কৰি আহিছে শিল্পী দিৱস। লগতে অনুষ্ঠানত উপস্থিত থকা বিভিন্ন শিল্পীয়ে শিল্পীগৰাকীৰ অকৃত্ৰিম কৰ্মৰাজিৰ ওপৰত আলোকপাত কৰি নৃত্য, কবিতা, গীতেৰে এক সুন্দৰ পৰিৱেশ গঢ়ি তোলে। শিল্পী দিৱস আমি প্ৰতি বছৰে উদযাপন কৰি আহিছোঁ। আমাৰ শিল্পী দিৱসত আমি এটা দৃষ্টিভংগী লওঁ যে শংকৰ মাধৱৰ পিছতে জ্যোতিপ্ৰসাদক আমি অসমীয়া ভাষা, সাহিত্য, সংস্কৃতিৰ এজন গুৰু হিচাপে লৈছোঁ আৰু সেই বাৰ্তা সমাজত প্ৰেৰণ কৰিবৰ বাবে আমি এই শিল্পী দিৱসটো বিভিন্ন কাৰ্যসূচীৰে পালন কৰি আহিছোঁ। আজি আমি কেইবাটাও টিয়কৰ সংগঠনৰ সহযোগত এই অনুষ্ঠানটো পাতিছোঁ। চি কে বি কলেজ টিয়ক, টিয়ক শাখা কবি সাহিত্য সন্মিলন, টিয়ক শাখা সাহিত্য সভাকে ধৰি কেইবাটাও সামাজিক সাংস্কৃতিক সংগঠনৰ সহযোগত আমি আজি এই শিল্পী দিৱসটো উদযাপন কৰিছোঁ। আজিৰ এই দিৱসৰ এটা অন্যতম গুৰুত্বপূৰ্ণ দিশ হ'ল এই দিৱসতে আমি অনিৰ্বাণ সাংস্কৃতিক গোষ্ঠীয়ে এটা নবীনতম কাৰ্যসূচী হাতত লৈছোঁ। সেয়া হ'ল এখন হাতে লিখা গ্ৰন্থ আমি উন্মোচন কৰিছোঁ। আজি গ্ৰন্থখনৰ নাম দিয়া হৈছে জিলমিল, জ্যোতিৰ জিলমিল জোনাক, আৰু এই গ্ৰন্থখনি উন্মোচন কৰিছে চি কে বি কলেজ টিয়কৰ অসমীয়া বিভাগৰ অধ্যাপিকা কৰবী গগৈ বাইদেৱে। আমি এই সুযোগতে বাইদেউক ধন্যবাদ জনাইছোঁ। আৰু আমাৰ এই দিৱসত বিভিন্ন সংগঠনৰ পৰা আহি গীত, মাত, কবিতা আবৃত্তি কৰিছে, পৰিৱেশন কৰিছে, লগতে জ্যোতিপ্ৰসাদৰ যি জীৱন দৰ্শনৰ ওপৰত আলোকপাত কৰি বিভিন্নজনে নিজৰ মতামত আৰু দৃষ্টিভংগী প্ৰকাশ কৰিছে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।